লুলিডহা লঠঙা গছজোপাই আকাশলৈ চাই পাগলি পৰে, পিয়াহত তাৰ অন্তগন্ধ শুকাই গৈছে, শৰীৰত পুৰণিয়ে জুৰুলা কৰিছে, জীয়াই থকাৰ শেষ আকাশনো মনৰ পৰা যেন নোহোৱা হৈছে। সি আকাশলৈ আকুলতাৰে মূৰ তুলি চালে, মেঘালীজনী কেতিয়াকৈ আহিব? দুৰ্বল শৰীৰে সি পাৰে মানে ৰিঙিয়াই মাতিলে, মেঘালী সখী তুমি কেতিয়াকৈ আহিবা? মই যে ভোকাটো, মোৰ ভোকত আহাৰ নাই, পিয়াহত পানী নাই, মোৰ শৰীৰৰ আৱৰণ পাতবোৰ এখিলা এখিলাকৈ শুকাই সৰি পৰিছে, আতুল মোৰ হৃদয় দহিছে গৰমে, ভোকাটোৰ মই। দূৰৰ পৰাই মেঘালীজনীয়ে ৰিঙিয়াই ক'লে, মই যাব নোৱাৰো সখী, মোক যে বাৰে বাৰে কোনোবাই আগুচি ধৰিছে, চেষ্টা কৰিও তোমাৰ কাষলৈ যাবলৈ নিজকে সজাব পৰা নাই, মোৰ জন্মৰ সেই চন্দ্ৰটো ক'ৰবাত হেৰাই গৈছে, বিষাক্ত বাতাৱৰণে মোৰ জন্মৰ সেই চন্দ্ৰটো ইষ্টো চন্দ্ৰটো বাৰে বাৰে খণ্ড বিখণ্ডিত কৰি দিছে, মানুহৰ স্বাৰ্থকৰ নিষ্ঠুৰ ব্যৱহাৰে আমাক জীয়াই থাকিব নেকি? তুমিচোন সিহঁতক ভোকত আহাৰ যোগোৱা, জীয়াই থকাৰ মুখ্য আহিলা অক্সিজেন যোগোৱা, ধীৰে ধীৰে বতাহে শৰীৰত শীতলি বাঁহ দিয়া, পোহৰ ৰ'দত সাগৰুৱা পথিকক জিৰাবলৈ চাহ দিয়া, তথাপিওচোন সিহঁতে তোমাক উভতি নাচায়, নকৰিবা নকৰিবা সখী, সিহঁতক সহায় কল কাৰখানাৰ দূষিত বায়ুৱে পৰিৱেশ বিনষ্ট কৰিছে, তোমাৰ শৰীৰৰ দাৰ ক্ষতবিক্ষত আঁচুৰ পাতবোৰ যেন এটা এটাকৈ শুকাই সৰি পৰিছে, তুমি যে কিমান ভোকত থাকিব লগা হৈছে, কিমান কষ্ট কৰ চোৱাচোন, তুমি নাথাকিলে সিহঁতে কেনেকৈ জীয়াই থাকিব? নিষ্ঠুৰ মানুহক বুজাবলৈ তোমাৰ ভাষা সিহঁতে বুজি নাপায়, তোমাৰ যে প্ৰাণ আছে অনুভূতি আছে সিহঁতে সেয়াও বুজি নাপায়, স্বাৰ্থপৰ মানুহৰ হৃদয়বোৰ বৰ নিষ্ঠুৰ। কিন্তু সখী তুমি চিন্তা নকৰিবা, পঢ়াগতে মই তোমাৰ কাষলৈ যাওঁ, কথা দিছোঁ তোমাক তোমাৰ আশাৰ আৰু সুখৰ বতৰালৈ, তেতিয়া তুমি ফুলি ফুলি সুশোভিত হৈ পৰিবা, তুমি ভালে থাকা সখী, সেই দিনলৈকে এই মোৰ কামনা। প্ৰকৃতিৰ এই দুখখিনি বুজিবচোন, গছ গছনি নাকাটিব, পলিউশ্যন নকৰিব, গছ কটা দেখিলে চকুত টোপনি হয়, ভোকত আহাৰ খাবলৈ মন লাগে, মনটো বৰ গধুৰ হয়, প্ৰকৃতিক আপোন কৰি ল'ব, প্ৰকৃতি নহ'লে আমি উপাসৰ উপাসনো নকৰোঁ, তেতিয়া জানো আমি জীয়াই থাকিম, কথাষাৰ ভাবিবৰ সময় হয়। থেংক ইউ।